হাঁহচৰা দয়া চাৰিআলি জাঠিপতীয়া গাঁওবাসীলৈ গৌৰৱ কঢ়িয়াই আনিলে স্নেহা গগৈ নামৰ এগৰাকী ছাত্ৰীয়ে। অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰী স্নেহা গগৈৰ সাফল্যত গৌৰৱান্বিত দয়া চাৰিআলি জাঠিপতীয়া গাঁওবাসী। দৰিদ্ৰ পৰিয়ালৰ এইগৰাকী ছাত্ৰীৰ পঢ়া শুনাৰ লগতে ঘৰুৱা বিভিন্ন কৰ্মতো পাৰ্গত। 85.33% নম্বৰেৰে মুঠ 512 নম্বৰ লাভ কৰি সমগ্ৰ হাঁহচৰা অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিলে ছাত্ৰীগৰাকীয়ে। অতি দৰিদ্ৰ পৰিয়ালৰ এই ছাত্ৰীগৰাকীৰ 1.5 বছৰ পূৰ্বেই ঢুকাইছিল পিতৃ। তাৰ পিছৰে পৰাই মাতৃ ভানু গগৈসহ স্নেহাই কটাইছিল অকলশৰীয়া জীৱন। মাতৃৰ সৈতে জীৱনৰ চূড়ান্ত পৰীক্ষাৰ বাবে চলাই গৈছিল সংগ্ৰাম। ভৱিষ্যতে কলা শাখাত নাম ভৰ্তি কৰি সুনাগৰিক হোৱাৰ সপোন স্নেহা গগৈৰ। মুঠ 5টা বিষয়ত লেটাৰ নম্বৰ লগতে ডিষ্টিংচনসহ উত্তীৰ্ণ হোৱা স্নেহা গগৈক এতিয়া প্ৰয়োজন আপোনাৰ মোৰ কিছু সহায়ৰ। আজি যি ফলাফল ঘোষণা কৰিলে সেই ঘোষণাত আমি সকলোৱে গৌৰৱান্বিত অনুভৱ কৰিছোঁ, যিহেতু মই শিৱসাগৰ জিলাৰ দয়া চাৰিআলি জাঠিপতীয়া গাঁৱত আছোঁ। এই গাঁৱৰে এগৰাকী ছাত্ৰী যিগৰাকী ছাত্ৰীয়ে 5টা বিষয় মানে ডিষ্টিংচন হওক পাছ কৰিবলৈ তেওঁ সক্ষম হৈছে, যিহেতু তেখেতৰ দেউতাক নাছিলে। ঠিক সেই সময়ত তেখেতৰ মাক আৰু দুইগৰাকীৰ মাজত কেনেধৰণে তেখেতে পঢ়া শুনা কৰিছিল আমি পোনপটীয়াভাৱে জানিব বিচাৰিম। আহকচোন আমি তেখেতৰ কাষলৈ গৈছোঁ। তেখেতৰ বাসগৃহত ৰাইজসকল ইয়াত আহিছে, তেখেতৰ খবৰ ল'বলৈ আহিছে। তেওঁলোক দেখিছে আপোনালোকে যথেষ্ট আহি ইয়াত উপস্থিত হৈ আছে। আহকচোন আমি তেখেতৰ পৰা আমি সম্পূৰ্ণ কথা মানে পঢ়া শুনা কৰিছিলে বা কি তেখেতৰ লক্ষ্য উদ্দেশ্য কি আছে। ভণ্টি নমস্কাৰ, তোমালৈ অশেষ ধন্যবাদ জনাইছো। ধন্যবাদ। তুমি কেনেধৰণে পাছ কৰিবলৈ সক্ষম হৈছা এতিয়া? মই 5টা বিষয়ত লেটাৰ মাৰ্ক সহ ডিষ্টিংচন লৈ পাছ কৰিছো হাঁচৰা হায়াৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা। তুমি দৈনিক কিমান ঘণ্টাকে পঢ়া শুনা কৰিছিলো? মই দৈনিক 6-7 ঘণ্টাকৈ পঢ়িছিলো। তোমাৰ এনে পঢ়াৰ ক্ষেত্ৰত কোনোবাই সহায় সহযোগ কৰিছিলে নেকি? পঢ়াৰ ক্ষেত্ৰত মোৰ মাটো সদায় ছাপোৰ্ট কৰে, লগতে মোৰ দাদা মোৰ বৰ্তা ল'ৰা, সি মোক প্ৰতিটো ক্ষেত্ৰতে সহায় কৰে। মোক স্কুললৈ নিয়াৰ ক্ষেত্ৰতে হওক বা টিউচন আদি পইচা পাতিৰ ক্ষেত্ৰতে সকলো ক্ষেত্ৰতে সহায় কৰে। এজন দেউতা মোৰ যিহেতু মোৰ দেউতা ঢুকাইছে, মোৰ দাদাই হওক মোৰ দেউতাই আমি তেখেতক আচলতে আমি দুখ দিবলৈ বিচৰা নাছিলো, যিহেতু তথাপিতো তেখেত আৱেগিক হৈ পৰিছে। যিহেতু আৱেগৰ মূল্য কিমান গধুৰ সেই বিষয়টো আমি এতিয়া আপোনালোকক ক'ব বিচৰা নাই, তথাপিতো আমি যাওঁচোন আহক। তেখেতলোকৰ যি ঘৰৰ ওচৰৰ বাসিন্দা আছে, ৰাইজ আছে, তেখেতলোকে কি কথা কয় আমি তেখেতৰ পাছলৈ অলপ পিছত হ'লে যাম। ধৰি লওক এটা আনন্দৰ চকু পানী বুলি ক'ব লাগিব এই মুহূৰ্তত, হয়নে? কষ্ট মাজত যে পঢ়িছে ছোৱালীজনী, আৰু সেই সময়তে বৰ্তাইকো ঢুকাইছে পৰীক্ষাৰ সময়তে, আমি ভালেই পাইছো এতিয়া ঘৰৰ ছোৱালী ঠাণ্ডা ছোৱালী। নাজিৰাৰ পৰা পাৰ্থপ্ৰতিম বৰুৱাৰ ৰিপৰ্ট, এনিটাইম 24।